পাছ কৰাৰ পিছত কৰ্মসংস্থাপন দিয়াৰ ব্যৱস্থা কৰক, তেতিয়া নিশ্চিতভাৱে এইবিলাক এনেই আঁতৰিব। গতিকে এতিয়া এইবোৰ কৰাৰ ফলত আচলতে চৰকাৰখনহে জগৰীয়া, নিশ্চিতভাৱে ইয়াৰ কাৰণে চৰকাৰ জগৰীয়া। এইবিলাক ক্ষেত্ৰত চৰকাৰে তেতিয়া ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল, নকৰিলে। কাৰণ যদি তাত শিক্ষা দীক্ষাৰ ব্যৱস্থা কৰিলেহেঁতেন ভালকৈ, কিছুমানে মহম্মদ বিন তুগলকৰ নিচিনা কাম কৰিব নালাগে, তেওঁলোকে কেৱল জনসাধাৰণৰ ভাল কাম কৰক। সমাজ তৰুণ গগৈ নেতৃত্বাধীন চৰকাৰৰ দিনত তুমি 15 বছৰ তুমিয়েতো সকলো মন্ত্ৰী আছিলা, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনত তুমিয়ে সকলো মন্ত্ৰী আছিলা, এতিয়া আকৌ এইবোৰ কিয় হাততে? গতিকে আমাৰ স্পষ্ট কথা, চৰকাৰখনে কৰি বুলি কিছু বাল্য বিবাহটো সকলোৱে সমৰ্থন নকৰে, আমিও সমৰ্থন নকৰোঁ, কিন্তু এতিয়া পুনৰ চৰকাৰে বহুৱে বিয়া বাৰু কৰাই সা সন্তান সন্ততি জন্ম দি খুব সুন্দৰকৈ জীৱন যাপন কৰি আছে। কিন্তু এতিয়া পুলিচে তেওঁলোকক বিচৰাৰ নামত ধাৰাশাস্তি, যে মাক দেউতাক শাহু শহু বাবে বাচ্চা এই পঢ়া শুনাৰ কথা পাহৰি গৈছে, কেনেকৈ দেউতাকক মোকলাই আনিব লাগে, এইবিলাকতে ব্যস্ত আছে। চৰকাৰে আগতে কিয় কৰা নাছিলে? আগতে কোনো ব্যৱস্থা কৰিব লাগিছিলে। এতিয়া কি কৰিব লাগে? অসম চৰকাৰে ইমিডিয়েটলি যিসকলে এটা দিন ঠিক কৰি দিয়ে যে এতিয়াৰ পৰা কৰিলেহে এইটো শাস্তিমূলক ব্যৱস্থা লোৱা হ'ব, আগৰখিনি ক্ষেত্ৰত কিন্তু এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব নালাগে যাৰ ফলত পিতৃ মাতৃৰ লগতে সন্ততি সন্ততিয়ে মনত আঘাত পাব। গতিকে আমি এই কথাটো আগৰ পৰাই কৈ আছোঁ, বাল্য বিদ্যাটো কোনোৱে ছাপোৰ্ট নকৰে, এইটো বেয়া কথা। কিন্তু এইখিনি কৰিবলৈ যাওঁতে আগতে বিবাহৰ লিপ্ত হোৱা যিসকলে এতিয়া সুন্দৰভাৱে জীৱন যাপন কৰিছে, যাৰ ছাত্ৰ ছাত্ৰীয়ে কলেজত পঢ়া শুনা কৰিছে, যাৰ ফলত এতিয়া সেইখিনি পুনৰ আটক কৰিছে, কৈছোঁ চৰকাৰখনে এই ধৰণৰ কিছুমান কথা ল'ব লাগে বুলিয়ে নহয়, তেওঁলোকে প্লেনিং ৱাইজ তেওঁলোকে পৰিকল্পনা কৰক, আৰু যিসকলে এনে কামত এতিয়াৰ পৰা যদি লিপ্ত হয় তেনেকুৱা কঠোৰ ব্যৱস্থা কৰক। কিন্তু আগৰ কথাবিলাক চৰকাৰে পুনৰ, কাৰণ তোমালোকৰে গভৰ্ণমেণ্ট আছিলে, তেতিয়াওতো তুমি মুখ্যমন্ত্ৰীয়ে নাছিলা, তুমিতো তৰুণ গগৈ নেতৃত্বাধীন চৰকাৰৰ দিনত তুমি 15 বছৰ তুমিয়েতো সকলো মন্ত্ৰী আছিলা, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনত তুমিয়ে সকলো মন্ত্ৰী আছিলা, এতিয়া আকৌ এইবোৰ কিয় হাততে? গতিকে আমাৰ স্পষ্ট কথা, চৰকাৰখনে কৰি বুলি কিছুমানে মহম্মদ বিন তুগলকৰ নিচিনা কাম কৰিব নালাগে, তেওঁলোকে কেৱল জনসাধাৰণৰ ভাল কাম কৰক, সমাজখন ডেভেলপ কৰক, শিক্ষা দীক্ষাৰ কাম কৰক, ভাল কৃষ্টি সংস্কৃতি আগুৱাই নিয়ক কৰে, সকলো জাতি জনগোষ্ঠীয়ে যাতে মৰ্যাদাসকলে জীয়াই থাকিব পাৰে তাৰ কাৰণে ব্যৱস্থা কৰোঁ, আমি সেইটোকে বিচাৰোঁ। হয়, দেখা গ'ল বস্তি এৰিয়া যিবিলাক মানে চিকিৎসিত নহয় সেইবিলাক পৰিয়ালৰে বেছি বাল্য বিবাহ হৈছে, নিশ্চিতভাৱে। ইয়াৰ কাৰণে চৰকাৰ জগৰীয়া, এইবিলাক ক্ষেত্ৰত চৰকাৰে তেতিয়া ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল, নকৰিলে। কাৰণ যদি তাত শিক্ষা দীক্ষাৰ ব্যৱস্থা কৰিলেহেঁতেন ভালকৈ, ল'ৰা ছোৱালী পঢ়াৰ ওপৰত গভৰ্ণমেণ্টে যদি ভাৰত চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন, যদি ছাত্ৰ ছাত্ৰী আমাৰ যে মই বেলেগৰ কথা নকওঁ, আমাৰ ফুলবাৰী বালিডাঙা জিতপুৰ ডিমাগুৰি যিবিলাক ভিটো বৰ্ডাৰ এৰিয়া, তাত শিক্ষানুষ্ঠানেই নাই। অসম চৰকাৰে ইমান ডাঙৰ ডাঙৰ কথা কৈ আছে, আপুনি যদি যায় তাত স্কুলৰ অৱস্থা অত্যন্ত তথ্যগোচৰ, আই যদি তাত শিক্ষা ব্যৱস্থা ভাল হ'লহেঁতেন, স্বাস্থ্য ব্যৱস্থা ভাল হ'লহেঁতেন, তাৰ যুৱক যুৱতীক চাকৰিৰ কাৰণে যদি গভৰ্ণমেণ্টে ইনিচিয়েটিভ ল'লেহেঁতেন, নিশ্চিতভাৱে সেইবোৰ ল'ৰাই তেনেকুৱা কাম নকৰিলেহেঁতেন। যেতিয়া কাম নাথাকে তেতিয়া কি কৰিব? তেতিয়া মনলৈ বেয়া বেয়া ভাববোৰ আহে। গতিকে সেইকাৰণে আচলতে চৰকাৰখনেই জগৰীয়া। গতিকে ভাৰত চৰকাৰে বা অসম চৰকাৰে এতিয়া আমাৰ স্পষ্ট কথা, ভিতৰ যিবিলাক অসম অৰুণাচল সীমাখন আছে, যিবিলাক বিভিন্ন জাতি জনগোষ্ঠীয়ে মৰ্যাদা সহকাৰে জীয়াই আছে খেতি বাতি কৰি, সেই জেগাবিলাক ডেভেলপ কৰিবৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। তাত যাতে উপযুক্ত শিক্ষা ব্যৱস্থা কৰক, ভাল ছাত্ৰ ছাত্ৰীক ভালকৈ পাছ কৰাৰ পিছত কৰ্মসংস্থাপন দিয়াৰ ব্যৱস্থা কৰক, তেতিয়া নিশ্চিতভাৱে এইবিলাক এনেই আঁতৰিব। গতিকে এতিয়া এইবোৰ কৰাৰ ফলত আচলতে চৰকাৰখনহে জগৰীয়া, কাৰণ এওঁলোকৰ কোনো সদিচ্ছা হ'ব, কাম কৰিব লাগে বুলি নকৰে, কেৱল টাউন অঞ্চলক বেছি প্ৰাধান্য দিয়ে। আমাৰ ভিতৰৰ হিচাপে আপুনিতো ভিতৰ অঞ্চলৰ মানুহ, আমি নিজে দেখিছোঁ তাৰ কাৰণে ভাল শিক্ষানুষ্ঠান নাই, তাৰ ল'ৰা ছোৱালী বিশ্বনাথ চাৰিআলিতে আহি পঢ়িব লগা হৈছে, কাৰণ কলেজ নাই ছাত্ৰ ছাত্ৰী। গতিকে এইবিলাকৰ ক্ষেত্ৰত চৰকাৰে আচলতে যিবিলাক ভেকু ভাওনা আমি ধিক্কাৰহে দিছোঁ। Assam Focus.